অস্তিত্বৰ সংকট। কথা বিদ্যুজ্যোতি তামুলী, আবৃত্তি ময়ূৰিমা গোস্বামী, উপস্থাপন সোণমণি গোৱালা, বিশেষ কৃতজ্ঞতা প্ৰাঞ্জিত ঈশান হাজৰিকা আৰু বিপাশা বৰুৱা। মা ক'তনো গলি গৈ অ, এই বিশাল পৃথিৱীখনত মই বৰ অকল ঘূৰিয়াও মা। এই কংক্ৰিটৰ হাবিখনত মোৰ বৰ কষ্ট হৈছে অ, পথৰ দাঁতিয়ে দাঁতিয়ে ভিক্ষাৰ পাত্ৰলৈ মই বৰ অস্থিৰ হৈ পৰিছো। জীৱন হৈ পৰিল বতাহত উৰি ফুৰা শিমলু তোলাৰ দৰে। মাও তই কোৱাৰ দৰে সেই মমতাময়ী সমাজ এতিয়া আৰু নাই। মানুহৰ মনবোৰো যেন হৈ পৰিল একো একোটা কঠিন শিলাখণ্ড। নাই কোনো মানৱতা, নাই কোনো প্ৰেম, নাই কোনো বিশ্বাস। আছে মাথো বিজ্ঞান প্ৰযুক্তিৰে ভৰপূৰ এখন মানৱতাহীন কংক্ৰিটৰ অৰণ্য। প্ৰযুক্তিবিদ্যাই সকলো সলনি কৰিলেও মা, এসময়ৰ সেই সেউজীয়া পৃথিৱীখন মৰুভূমি কৰিলে। আকাশত হেলা ৰঙে উৰি ফুৰা সেই চৰাইবোৰো নোহোৱা কৰিলে। লগতে নোহোৱা হ'ল মানুহৰ সেই স্বাৰ্থহীন মনবোৰ। মানুহ হৈ পৰিল একো একোটা জীৱন্ত জন্তু অ মা। মা ক'ত বিচাৰি পাম দৰিদ্ৰ জীৱনৰ অস্তিত্ব? পৃথিৱীৰ সেই সেউজীয়া ৰং আকৌ ঘূৰি আহিবনে মা? ঘূৰাই পামনে দৰিদ্ৰ জীৱনৰ অস্তিত্ব? সেই জীৱন্ত জন্তুবোৰ নিস্বাৰ্থ মনৰ অধিকাৰী হবনে মা? নে যান্ত্ৰিকতাৰ পৃথিৱীখনত মানৱ জীৱনৰ অস্তিত্ব হেৰাই যাব?